লিংক হৈ থাকিব, সেইসমূহক লৈ আপোনাৰ যথেষ্ট সমস্যা হ'ব আৰু আপুনি বেংকলৈ আকৌ যাব লাগিব, ইমেইল লিংক কৰিব লাগিব, এনেকুৱা ধৰণৰ সমস্যা আপুনি সন্মুখীন কৰিবলগীয়া হ'ব পাৰে। ডিজিটেল আছাম 2.0 চেনেলৰ এটা নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি এই ভিডিঅ'টো আপোনালোক সকলোৰে কাৰণে যথেষ্ট ইম্পৰ্টেণ্ট হ'বলৈ গৈ আছে, কাৰণ আমি সকলোৱে চিম কাৰ্ড ইউজ কৰোঁ আৰু জিমেইল ইউজ কৰোঁ। চিম কাৰ্ডটো কিমান প্ৰয়োজনীয় আমি আৰু বেলেগকৈ কোৱাৰ প্ৰয়োজন নাই, লগতে জিমেইলটো আজিকালি আমাৰ কিমান প্ৰয়োজন হৈ গৈ আছে। চাকৰি এটা এপ্লাই কৰিবলৈ হওক বা কাৰ্ড এটা বনাবলৈ হওক বা বেংকত একাউণ্ট এটা খুলিবলৈ হওক, আমাক জিমেইলটো প্ৰয়োজন হৈ পৰিছে। গতিকে জিমেইল আৰু চিম কাৰ্ডক লৈ কেইটামান নতুন নিয়ম অনা হৈছে। চিম কাৰ্ডৰ যিসমূহ নিয়ম, এইসমূহ নিয়ম আমাৰ ভাৰত চৰকাৰৰ তৰফৰ পৰা অনা হৈছে, যিসমূহ ডিচেম্বৰ মাহৰ পৰা এতিয়া প্ৰযোজ্য হৈ গ'ল। আৰু জিমেইল যদি আপুনি ইউজ কৰে তেনেহ'লে জিমেইলক লৈও গুগলে এটা নতুন নিয়ম জাৰি কৰিছে। এই দুইটা নিয়ম আপোনালোকে যদি নেজানে বা গম নাপায় তেনেহ'লে আপোনালোকৰ নিশ্চয় সমস্যা হ'ব পাৰে। চিম কাৰ্ডক লৈ যিকেইটা নিয়ম আনিছে, এই নিয়মকেইটা যদি আপোনালোকে উলংঘন কৰে তেনেহ'লে আপোনালোকক 10,00,000 টকাৰ ফাইন লগাবও পাৰে আৰু আপোনাৰ জেইল পৰ্যন্ত হ'ব পাৰে। গতিকে আজি আমি ভিডিঅ'টোত সম্পূৰ্ণ বিতংভাৱে আলোচনা কৰিম যে চিম কাৰ্ড আৰু জিমেইলক লৈ নিয়মকেইটা কিনো, এইকেইটা আচলতে ইমান কি ডেঞ্জাৰ নিয়ম যে আপোনাৰ জেইলো হৈ যাব পাৰে, জানিবৰ কাৰণে সম্পূৰ্ণ ভিডিঅ'টো চাওক। আহক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকৰ এটা সৰু অনুৰোধ, যদি আপুনি ভিডিঅ'টো তেতিয়ালৈকে লাইক এটা কৰা নাই, লাইক এটা কৰি দিয়ক। চেনেলটো যদি প্ৰথম আহিছিলে ছাবস্ক্ৰাইব কৰি ল'ব, এনেকুৱা ধৰণৰ ইনফৰ্মেটিভ ভিডিঅ'সমূহ ৰেগুলাৰ চাবৰ কাৰণে। এতিয়া প্ৰথমে আমি আলোচনা কৰিলোঁ চিম কাৰ্ডক লৈ যিকেইটা নিয়ম আহিছে, এই নিয়মকেইটাক লৈ। ঠিক আছে, চাওক চিম কাৰ্ড বৰ্তমান কিমান আমাৰ প্ৰয়োজন সেইটো আপোনালোকক আকৌ কোৱাৰ প্ৰয়োজন নাই, কিন্তু চিম কাৰ্ডক লৈ কিমান এতিয়া বেমিজালি হৈ থাকে, মানুহক ফ্ৰড কৰি থাকে, নতুন নতুন চিম উলিয়ায়, এইসমূহ আপোনালোকে নিশ্চয় বৰ্তমান নিউজতে হওক বা আমাৰ চেনেলতো আপোনালোকে প্ৰায় এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ লাভ কৰি থাকে। কেইটামান নিউজ পৰ্টেলৰ তথ্য অনুসৰি যোৱা 8 মাহত 52,00,000 মোবাইল চিম কাৰ্ড বন্ধ কৰা হৈছে, 66,000 চিম ডিলাৰক ব্লেকলিষ্ট কৰা হৈছে আৰু তাৰে 300টা চিম ডিলাৰৰ ওপৰত FIR জাৰি কৰা হৈছে চিম আৰু ফ্ৰড কামসমূহৰ লগত জড়িত থকাৰ কাৰণে। আৰু প্ৰায় 64,000 হোৱাটছআপ নাম্বাৰ বন্ধ কৰা হৈছে ফেক চিম নাম্বাৰ দিয়াৰ কাৰণে আৰু চিমক লৈ কিছুমান বেমিজালি কৰাৰ কাৰণে। গতিকে এইসমূহ বস্তু ৰোধ কৰিবৰ কাৰণে চৰকাৰে কিছুমান নিয়ম জাৰি কৰিছে। এতিয়া নিয়মসমূহ এনেকুৱা ধৰণৰ, প্ৰথম যিটো নিয়ম হৈছে এইটো হৈছে চিম ডিলাৰৰ কাৰণে। এতিয়াৰ পৰা যিসমূহ চিম ডিলাৰ থাকিব তেওঁলোকৰ যিটো ডিলাৰ থাকিব সেইটো ভেৰিফিকেশ্যন হ'ব লাগিব, মানে ভেৰিফাই হ'ব লাগিব। যিকোনো মানুহে চিম এটা দি দিব নোৱাৰিব, মানে দোকান এখন খুলি তেওঁলোকে চিম প্ৰভাইড কৰিব নোৱাৰিব, তেওঁলোক সম্পূৰ্ণৰূপে অথৰাইজ হ'ব লাগিব, পুলিচ ভেৰিফিকেশ্যন তেওঁলোকৰ ওচৰত থাকিব লাগিব। আৰু এই সম্পূৰ্ণ যিটো ভেৰিফিকেশ্যন প্ৰক্ৰিয়া এইটোৰ দায়িত্ব থাকিব চিম কোম্পানীটোৰ ওচৰত, মানে ধৰি লওক যিজন ডিলাৰে চিম দিব তেওঁ ধৰি লওক এয়াৰটেলৰ দিছে বা ভোডাফোনৰ দিছে, সেই যিটো ভেৰিফিকেশ্যন হ'ব ডিলাৰখনৰ সেইটো দায়িত্ব কোম্পানীটোৰ হাতত থাকিব, তেওঁলোকে ভেৰিফিকেশ্যন কৰোৱাব আৰু তাৰপাছত তেওঁলোকে চিম প্ৰভাইড কৰিব পাৰিব। আগত যেনেকৈ আপোনালোকে এজন ব্যক্তিয়ে বহুতকেইটা চিম উলিয়াই ল'ব পাৰে, এজন ব্যক্তি ধৰি লওক 20-30টা চিম উলিয়াই লৈ কিছুমানে এনেকুৱা ধৰণৰ কাম কৰিব নোৱাৰে, এতিয়াৰ পৰা এজন ব্যক্তিয়ে ID প্ৰুফ দি মেলি কেৱল 9টা চিমহে উলিয়াব পাৰিব, তাতকৈ বেছি চিম উলিয়াব নোৱাৰে। এটা পিছৰ যিটো নিয়ম হৈছে সেইটো হৈছে ডুপ্লিকেট চিমৰ ওপৰত। আপুনি ধৰি লওক ডুপ্লিকেট চিম এটা যদি উলিয়াব বিচাৰে, ধৰি লওক আপোনাৰ চিমটো হেৰাই গ'ল বা বন্ধ হৈ গ'ল, সেই নম্বৰটোতে যদি আপুনি চিম এটা উলিয়াব বিচাৰে তেনেহ'লে এতিয়াৰ পৰা আপোনালোকে আধাৰ কাৰ্ড দিব লাগিব, আধাৰ কাৰ্ড দি আপোনালোকে সেই ডুপ্লিকেট চিমটো উলিয়াব পাৰিব। পিছৰ যিটো নিয়ম হৈছে সেইটো হৈছে আপোনাৰ ধৰি লওক চিমটো বন্ধ হৈ গ'ল, আপুনি এটা চিম ইউজ কৰি আছিলে যিটো নম্বৰ আপোনাৰ ওচৰত আছিলে, সেই চিমটো ধৰি লওক কিবা কাৰণত বন্ধ হৈ গ'ল, আপুনি ইউজ নকৰা হ'ল আৰু কোম্পানীয়ে ধৰি লওক সেই চিমটো 4-5 মাহমানৰ পিছত বন্ধ কৰি দিলে, বন্ধ কৰি দিয়া 3 মাহৰ পিছতহে তেওঁলোকে নতুন এজন ব্যক্তিক সেই নম্বৰটোৰ চিমটো দিব পাৰিব। মানে আপোনাৰ যিটো নম্বৰ আছিলে সেই নম্বৰটো এটা সময়ত গৈ মেলি বেলেগে পাই যায়গৈ, আপুনি যদি চিমটো ইউজ নকৰে বন্ধ হৈ যায়। তেনেকুৱা ক্ষেত্ৰত কেতিয়াবা কি হয়, আমাৰ চিমটো আজি বন্ধ হৈ গ'ল, কাইলৈ কোম্পানীয়ে বেলেগক দি দিয়ে, তাৰ ফলত বহুত যথেষ্ট সমস্যাৰ সন্মুখীন হ'বলগীয়া হয় মানুহ। কিন্তু এতিয়াবা তেনেকুৱা নহয়, 3 মাহৰ পিছতহে সেই নম্বৰটো বেলেগ মানুহক কোম্পানীয়ে দিব পাৰিব, যাতে আগৰ যিজন ব্যক্তি আছিলে যিজনে চিম নম্বৰটো ইউজ কৰি আছিলে তেওঁ কোনো ধৰণৰ সমস্যাৰ সন্মুখীন কৰিবলগীয়া নহয়। আৰু এই যিসমূহ নিয়ম আছে এই নিয়মসমূহ উলংঘন কৰিলে চৰকাৰে 10,00,000 টকা পৰ্যন্ত জৰিমানাও দিব পাৰে আৰু লগতে আপোনাৰ জেইল পৰ্যন্ত হ'ব পাৰে। মানে জেইল পৰ্যন্ত ইমান কিবা সৰু সুৰা কামত নহয় বাৰু, কিন্তু যদি আপুনি ধৰি লওক কিবা ফ্ৰড কামত আপুনি লিপ্ত হৈছে, কাৰোবাক যদি আপোনালোকে চিম প্ৰভাইড কৰা যিটো নিয়ম বান্ধি দিছে সেই নিয়মটোৰ উলংঘন কৰি যদি আপুনি বেছিকৈ চিম দিছে, ফেক ডকুমেণ্টছ লৈ যদি আপুনি চিম দিছে, আগত যেনেকৈ আমি দেখি থাকোঁ চিম লৈ লৈ মানুহে মানুহক ফ্ৰড কৰি থাকে, নতুন নতুন নামত চিম উলিয়াই লয়, বেলেগ বেলেগ মানুহৰ নামত ৰেজিষ্টাৰ কৰি চিম উলিয়াই লয়, এই ধৰণৰ কামসমূহ ৰোধ কৰিবৰ কাৰণে চৰকাৰে নিয়মসমূহ উলিয়াইছে। আৰু নিয়মসমূহ যদি উলংঘন কৰে তেনেহ'লে চৰকাৰে জৰিমানা আপোনাৰ ওপৰত দিবই আৰু লগতে জেইল পৰ্যন্তও সেই মানুহজনৰ ওপৰত হ'ব পাৰে। এতিয়া আহোঁ আমি জিমেইলক লৈ যিটো নিয়ম আহিছে। আপোনালোকে নিশ্চয় নেট বেংকিং ইউজ কৰে, যদি আপুনি নেট বেংকিং ইউজ কৰে তেনেহ'লে জানে যে জিমেইলটো আমাৰ প্ৰয়োজন হয়। গুগলে এটা নতুন নিয়ম জাৰি কৰিছিলে কেইমাহমানৰ আগতে, যিটো এতিয়া ডিচেম্বৰৰ পৰা প্ৰযোজ্য হৈ গ'ল। আপোনালোকে যদি আপোনাৰ জিমেইলটো যোৱা 2 বছৰ 1.5 বছৰ বা যদি আপুনি ইউজ কৰা নাই,
কোনো ইমেইল কৰা নাই, জাষ্ট আপোনালোকে ইমেইলটো বনালে, বনাই আপুনি লগ ইন কৰি থৈছে আৰু সেইটো আপোনালোকে বেংক একাউণ্টত দি থৈছে বা কিবাত কিবাত দি থৈছে। যদি আপোনালোকে একো ইউজ নকৰে চিম কাৰ্ড জিমেইলটো আৰু এনেই যদি জিমেইলটো পৰি থাকে তেনেকুৱা ক্ষেত্ৰত আপোনাৰ জিমেইলটো বন্ধ কৰি দিয়া হ'ব। গতিকে প্ৰায় ডিচেম্বৰৰ পৰা এতিয়া জিমেইল বন্ধ কৰিবলৈ তেওঁলোকে ষ্টাৰ্ট কৰি দিলে। গতিকে আপোনালোকে যদি ধৰি লওক দুবছৰ তিনি বছৰমানৰ পৰা যদি জিমেইল ইউজেই কৰা নাই কিন্তু জিমেইলটো বহুত জেগাত দি থৈছে, তেনেকুৱা ক্ষেত্ৰত আপোনালোকে জিমেইলটোৰ পৰা কাৰোবাক এনেই মেইল এটা কৰি দিব, হাই হেল্ল' কিবা এটা দি দিব, যাতে আপোনালোকৰ জিমেইলটো একটিভ দেখুৱায় আৰু কোনো কাৰণত যাতে তেওঁলোকে বন্ধ কৰি নিদিয়ে। নহ'বা আপুনি যদি জিমেইলটো একদমেই ইউজ নকৰে তেওঁলোকে ভাবিব যে এই জিমেইলটো এনেই পৰি আছে আৰু সেইটো তেওঁলোকে বন্ধ কৰি দিব। পিছত আপোনাৰ জিমেইলটো য'ত য'ত লিংক হৈ থাকিব সেইসমূহক লৈ আপোনাৰ যথেষ্ট সমস্যা হ'ব আৰু আপুনি বেংকলৈ আকৌ যাব লাগিব, ইমেইল লিংক কৰিব লাগিব, এনেকুৱা ধৰণৰ সমস্যা আপুনি সন্মুখীন কৰিবলগীয়া হ'ব পাৰে। সেইকাৰণে আপোনালোকৰ যিটো জিমেইল আছে সেইটো ইউজ কৰি থাকিব মাজে মাজে আৰু যাতে আপোনালোকৰ যিটো জিমেইল আছে সেইটো একটিভ দেখুৱাই থাকে। গতিকে এই কিছুমান নিয়মেই এতিয়া চেঞ্জ কৰা হৈছে চিম কাৰ্ডক লৈ, জিমেইলক লৈ। গতিকে আপোনালোক যদি এজন চিম প্ৰভাইডাৰ হয় তেনেহ'লে এই নিয়মসমূহ কেতিয়াও উলংঘন নকৰিব, যদি এইসমূহ উলংঘন কৰে তেনেহ'লে আপোনাৰ ওপৰত জৰিমনা হ'ব পাৰে। লগতে যিটো আপোনাক হোৱাটছআপৰ কথা কৈছিলোঁ, হোৱাটছআপৰ 64,000 হোৱাটছআপ নম্বৰ ব্লক কৰিছে ফ্ৰডক লৈ বা চিম কিছুমান ফেক চিম দিয়াৰ নামত আৰু কিছুমান আপোনাৰ ধৰি লওক হোৱাটছআপ ফ্ৰড এনেকুৱা ধৰণৰ কামৰ কাৰণে হোৱাটছআপে প্ৰায় 64,000 নম্বৰ ব্লক কৰি দিছে আৰু প্ৰায় আপোনাৰ 8 মাহৰ ভিতৰত 52 লাখ চিম কাৰ্ড বন্ধ কৰা হৈছে। গতিকে আপোনালোকে নিশ্চয় দেখিয়ে থাকে, মোৰ চেনেলত ভিডিঅ' দিয়ে থাকোঁ যে চিম কাৰ্ড মানুহে ফেক চিম কাৰ্ড বনাই বনাই কিমান মানুহক লুটি আছে, বেলেগৰ নামত চিম উলিয়াই লয়, পিছত যেতিয়া ফ্ৰডটো হৈ যায় আৰু এই চিমটো ট্ৰেক কৰা হয় দেখে যে সেইটো বেলেগ এজন মানুহৰ নামত চিম হৈ আছে। গতিকে এনেকুৱা ধৰণৰ যিসমূহ ফেক ফ্ৰড কাম চলি থাকে সেইসমূহৰ পৰা মানুহক বচাবৰ কাৰণে চৰকাৰে এই নিয়মসমূহ উলিয়াইছে। গতিকে আপোনালোকে এই নিয়মসমূহ পালন কৰিব যাতে কোনো ধৰণৰ আপুনি সমস্যাৰ সন্মুখীন কৰিবলগীয়া নহয়। বাকী আপোনালোকে বাৰু আপোনাৰ নামত কেইটা চিম ইউজ কৰি আছে, মানে এয়াৰটেল, ভোডাফোন, কেইটা কোম্পানীৰ চিম আপুনি উলিয়াই থৈছে, নিশ্চয় তলত কমেণ্ট এটা কৰি জনাবলৈ একদম নাপাহৰিব। বাকী সুধিব লাগিলে কমেণ্টটো সুধিব পাৰে নহবা ইনষ্টাগ্ৰামত ডাইৰেক্টলি মোক কণ্টেক্ট কৰিব পাৰে। লগ পাওঁ অন্য ভিডিঅ'ত আহিলৈ, ধন্যবাদ।